উজনিৰ পৰা নামনিলৈ ট্ৰেডিং কেলেংকাৰীৰ জোকাৰণি। গুৱাহাটী, ডিব্ৰুগড়, তেজপুৰ, কোকৰাঝাৰৰ পিছত এইবাৰ বাক্সা আৰু কৰিমগঞ্জত পোহৰ লৈ আহিছে ট্ৰেডিং কেলেংকাৰীৰ নতুন কাহিনী। বাক্সা জিলাৰ মুছলপুৰত মাইনাও ব্ৰহ্ম নামৰ এগৰাকী মহিলা পলাই থকাৰ অভিযোগ। মহিলাগৰাকীৰ এখন আচল ফটো আৰু এখন নকল ফটো। আচল ফটো এইখন, মাইনাও ব্ৰহ্ম নামৰ মহিলাগৰাকীয়ে হাতত লৈ আছে 500 আৰু 100 টকীয়া তিনিটা বান্দিল, সম্ভৱত হাতত আছে 70,000 টকা। নকল ফটো এইখন, য'ত মাইনাও ব্ৰহ্ম নামৰ মহিলাগৰাকীৰ পিছফালে কাঠৰ শ্বেল্ফত দেখুওৱা হৈছে 2,000 টকীয়া আৰু 500 টকীয়া শ শ বান্দিল। ফটোখন এনেদৰে গ্ৰাফিক্সত তৈয়াৰ কৰা হৈছে যেন টকাৰ পাহাৰৰ সন্মুখত হাঁহি আছে মাইনাও ব্ৰহ্ম। একাংশ লোকৰ অভিযোগ, কেইবা কোটি আত্মসাত কৰি পলাই আছে মহিলাগৰাকী। কম দিনৰ ভিতৰত অধিক ধন ঘূৰাই দিয়াৰ প্ৰলোভন দিছিল হেনো মাইনাও ব্ৰহ্মই। এতিয়া প্ৰাপ্য ধন বিচাৰি আৰক্ষীৰ শৰণাপন্ন হৈছে ভুক্তভোগী। ৰাইজৰ অভিযোগ, কম দিনৰ ভিতৰতেই বিশাল সম্পত্তি গঢ়িছে মাইনাও ব্ৰহ্মই। মুছলপুৰ অঞ্চলৰ বিভিন্ন গাঁৱৰ ৰাইজবিলাকৰ পৰা বিভিন্ন কথাৰে প্ৰলোভন এনেকৈ দি পেলাই তাৰমানে আমাৰ পৰা পইচা, বহুতখিনি পইচা তাৰমানে আমি ভাবিব নোৱাৰোঁ, তাৰমানে 100 কোটিৰো অধিক তাৰমানে আমাৰ পৰা আদায় কৰি লৈছে। তাৰপিছত আমাক এনেকৈ দিম, কিবা দিম, এনেকৈ এইবিলাক তাৰমানে কৈ পেলাই বহুত বিভিন্ন প্ৰকাৰৰ তাৰমানে প্ৰলোভন দি পইচা আদায় কৰিছে তাৰমানে। ট্ৰেডিঙৰ কথা কৈছিলে, ই ট্ৰেডিঙৰ কাৰণে গাঁৱৰ মানুহবিলাকক বা অঞ্চলৰ মানুহবিলাকক তেখেতে ক'লাক, তাৰ কাৰণে ৰাইজবিলাকে তাক ট্ৰেডিং কৰাৰ কাৰণে এটা কিবাটো দিলাক। ঠিক তেনেকুৱা সি ট্ৰেডিঙৰ কাৰণে ৰাইজবিলাকৰ পৰা পইচাটো লৈ লৈছে তাৰমানে। এতিয়া লৈ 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 মানে ট্ৰেডিংটো মৰা বুলি তেখেতে কয়, ট্ৰেডিংটো মৰা হিচাপে কিমান দিছিলে কিমান দিয়া নাই সি তেতিয়া মানে মানুহটো পলায়ন হয়, কাকো মানে ফিক্স এটা ৰিজাল্ট নিদিয়ে তাৰমানে। 100 কোটিৰ মানে কাষে পাশে আছে আৰু মানে। করিমগঞ্জত এজন যুবকৰ বিৰুদ্ধে নিজাববীয়া গোচৰ ৰুজু আৰক্ষীৰ। করিমগঞ্জৰ বাখৰহালৰ সাকিৰ নামৰ যুৱকজনে স্কুল খুলি লৈ শ শ লোকক ট্ৰেডিঙৰ প্ৰশিক্ষণ দিয়াৰ অভিযোগ। বিভিন্নজনৰ পৰা প্ৰবঞ্চনাৰে ধন সংগ্ৰহ কৰি বিলাসী জীৱন কটোৱাৰ অভিযোগ সাকিৰৰ বিৰুদ্ধে। 25-70 লাখ টকীয়া বিলাসী গাড়ীসহ প্ৰায়ে ফটোত পজ দিয়ে সাকিৰে। যুৱকজনৰ বিৰুদ্ধে করিমগঞ্জ সদর থানাত 543/24 নম্বৰৰ এটা গোচৰ ৰুজু কৰি সাকিৰৰ ঘৰত অভিযানো চলাইছিল আৰক্ষীয়ে। অৱশ্যে আৰক্ষীৰ অভিযানৰ পূৰ্বেই পলায়ন কৰে সাকিৰে, কিন্তু সাকিৰৰ ট্ৰেডিং আৰু প্ৰবঞ্চনাৰ অভিযোগ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে করিমগঞ্জ আৰক্ষীয়ে। মুছলপুৰৰ পৰা দেৱজিৎ নাথৰ সহযোগত করিমগঞ্জৰ পৰা মিষ্টু দত্তৰ ৰিপৰ্ট, NKTV+।